গ্ৰীণ ক্ৰেডিট বুলি ক'লে আমি কি বুজিম এতিয়া কপ 28 হৈ গৈছে মানে কনফাৰেন্স অফ পাৰ্টিজ যেটো এখন আমি ক'ব পাৰো যে ক্লাইমেট চেঞ্জ বা ক্লাইমেটৰ যেটো চেঞ্জ মোকাবিলা কৰিবলৈ এখন বৃহৎ এখন যিখন মঞ্চ বুলি কোৱা হয় সেইখনৰ কপ বা কনফাৰেন্স অফ পাৰ্টিজ তাৰে কপ 28 এতিয়া হৈ গৈছে ক'ত হৈ গৈছে ডুবাই UAE হৈ গৈছে এই যোৱা নৱেম্বৰ ডিচেম্বৰত 23 চনত সো তাতে সেই পাৰ্টিকুলাৰ মঞ্চ বা সেই পাৰ্টিকুলাৰ কনফাৰেন্স অফ পাৰ্টিজতে ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে এটা ঘোষণা কৰিছিলে হেতু হল এই গ্ৰীণ ক্ৰেডিট স্কিম বা গ্ৰীণ ক্ৰেডিট ইনিশিয়েটিভ ঠিক আছে এতিয়া আমি কি বস্তু এটো আমি চাম সো গ্ৰীণ ক্ৰেডিট বুলি ক'লে কি হ'ব পাৰে ঠিক আছে গ্ৰীণ ক্ৰেডিট ৰেফাৰ্স টু আ ইউনিট অফ ইনসেন্টিভ মানে কিবা এটা তোমাক দিয়া হৈছে কিবা এটা বস্তু তুমি ভাল কাম কৰিছা যেনে সৰু থাকোতে তুমি যদি 10 on 10 বা 50 on 50 মাৰ্কস আনিছিলা মায়ে তোমাক মৰ্টন এটা কিনি দিছিলে সেই মৰ্টনটো হল তোমাৰ ইনসেন্টিভ মানে something which is given to you in lieu of a good or a job well done বুজি পাইছা নহয় কিবা এটা বস্তু প্যাৰামিটাৰত যদি তুমি ভাল কাম কৰিছা ভাল কামৰো এতিয়া obviously ভাল নে বেয়া হেতু কোনে ডিসাইড কৰিব বাট যে হক হেতু হেৰিলে নাযাও আমি ফিলসফিক্যাল হেৰিলে বাট দ্য পইণ্ট ইজ দ্যাট কিবা এটা ভাল কৰিছা তাৰ বাবে তোমাক কিবা এটা দিয়া হৈছে হেতুৱে হল ইনসেন্টিভ ঠিক আছে ইনসেন্টিভটো যিকোনো হ'ব পাৰে মনিটাৰী ইনসেন্টিভ হ'ব পাৰে some other tangible incentive হ'ব পাৰে যিকোনো বস্তু হ'ব পাৰে ঠিক আছে so green credit refers to a unit of incentive provided to individuals and entities engaged in activities that deliver a positive impact on the environment মানে তুমি এনেকুৱা এটা কাম কৰিছা যিটোৰ কাৰণে তোমাৰ এনভায়ৰনমেন্ট মানে তোমাৰ পৰিবেশটো ভাল হৈছে বুজি পাইছা নহয় কিবা এটা ভাল কাম কৰিছা মানে কিবা এটা কাম কৰিছা তাৰ ইম্প্যাক্টটো পৰিছে পৰিবেশৰ ওপৰত পৰিবেশৰ ভাল হৈছে সেই তেতিয়া যেতিয়া তেনেকুৱা কাম কৰিবা তেতিয়া তোমাক এই স্কিমটোৰ আন্ডাৰত বা তোমাক কিবা এটা দিয়া হৈছে হেতুৱে হল গ্ৰীণ ক্ৰেডিট গম পাইছা নহয় যেতিয়া ক্ৰেডিটটো দিয়া হ'ব ভাল কাম কৰাৰ কাৰণে যেটো পৰিবেশত ভাল কাম কৰিব হেতুৱে হৈছে গ্ৰীণ ক্ৰেডিট It is a voluntary program মানে ধৰা বন্ধা নাই যোনে কৰিছে যোনে নাই কৰা হেতু কোনো ধৰা বন্ধা নাই যে কৰিবই লাগিব ঠিক আছে It is a voluntary program initiated by the government of India to incentivize various stakeholders মানে সমাজৰ বিভিন্ন অংগৰ মানুহখিনি কথা কোৱা হৈছে in contributing to the environmental preservation and sustainable practices so basically sustainable practice কিছুমান কৰিলে ভাল হ'ব বুজি পাইছা না এটা বৃক্ষৰোপণ কৰিলে তোমাক ইনসেন্টিভ দিব সেই ইনসেন্টিভটো গ্ৰীণ ক্ৰেডিট হৈছে তুমি ভাৰ্মি কম্পোষ্টিং কৰিছা তুমি তোমাৰ ঘৰত যিমান বায়োডিগ্ৰেডেবল বস্তু ওলাইছে মানে ইয়া তোমাৰ কৰা পাচলিৰ বাকলি ওলাইছে তাৰ পিছত তুমি কোৱা কলৰ বাকলি ফলমূলৰ বাকলি ওলাইছে কাগজ ওলাইছে হেবোৰ তুমি কম্পোষ্টিং কৰিছা কাৰ সহায়ত কৰিছা তুমি কিছুমান কেঁচু আনি পেলাই কেঁচু হয়তে কম্পোষ্টিং কৰিছা কেঁচু সাৰ বনাইছা বা ভাৰ্মি কম্পোষ্টিং কৰিছা হেতু ভাল কাম এনভায়ৰনমেন্টৰ কাৰণে পজিটিভ কাম সো তেতিয়া কি হ'ব তোমাক কিছুমান ক্ৰেডিট দিয়া হ'ব সেই ক্ৰেডিটটোৱে হল তোমাৰ গ্ৰীণ ক্ৰেডিট ঠিক আছে তাৰে লগত সংযোজন কৰি গ্ৰীণ ক্ৰেডিট স্কিম উলিওৱা গৈছে গভৰ্ণমেণ্টে অলৰেডি হেৰি কৰিছে সো মিনিষ্ট্ৰিটো কি হ'ব মিনিষ্ট্ৰি অফ ফৰেষ্ট এনভায়ৰনমেন্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ ড্ৰাফট গ্ৰীণ ক্ৰেডিট প্ৰগ্ৰাম ইমপ্লিমেন্টেশ্যন ৰুল 2023 হেৰি কৰিছে কোনটো হেৰিৰ আন্ডাৰত কৰিছে law আন্ডাৰত কৰিছে এনভায়ৰনমেন্ট প্ৰটেকশ্যন এক্ট অফ 1986 ঠিক আছে এটো গভৰ্ণমেন্ট অফ ইণ্ডিয়াৰ এনভায়ৰনমেন্ট ল Green Credit Program has been launched under Mission Life. Now remember, যে Mission Life to etia hoyto current affairs ot nai, but it is very important from environment perspective. Mission Life to olop holo moi video ta banam, tothapi Mission Life is important from your environment point of view. ঠিক আছে? The draft has proposed generation and trading of green credits. Generation koribo green credit or তাৰ পিছত incentivize কৰি june হেৰি কাম কৰিব তেও দিয়া হ'ব Green credit generation is part of the green credit scheme. মানে green credit se heritu kar under hoise a particular scheme to under hoise. ঠিক আছে? So, এটা trading green আমি কি বস্তু কৰিলে বা কি কাম কৰিলে আমাক এই green credit to দিব? কামখিনি কি কৰিছে? Areas which will be part of the credit system হল tree plantation, বৃক্ষৰোপণ, water. So, পানীৰ লগত যদি related কিবা কাম কৰিছা যেনে তুমি traditional কিছুমান pond system থাকে হেবোৰ তুমি আকৌ সাফা সিকুন কৰি আকৌ ভালকে ৰাখিছা preservation of traditional watering system বা তুমি ধৰা কৰবাত হেৰিসবোৰ লেতেৰা হৈ আছে যেনে খাল বিলবোৰ লেতেৰা হৈ আছে খাল বিল তুমি ভালকে ৰাখিছা বা তুমি wetland
wetlandৰ কাম কৰিছা কিবা এটা ভাল কাম কৰিছা সো পানী ৰিলেটেড ওয়াটাৰ ৰিলেটেড যদি কিবা কাম কৰিছা হেতু তোমাৰ এটোত ইনক্লুড হ'ব ঠিক আছে সাস্টেইনেবল এগ্ৰিকালচাৰ obviously সাস্টেইনেবল মানে যেটো তুমি এনवायरमेंटক হেৰি নকৰাকে কৰিছা মানে নেগেটিভ ইম্প্যাক্ট নপৰাকে কৰিছা হেতু সাস্টেইনেবল এগ্ৰিকালচাৰ waste management again composting কৈছিলে মই কেঁচু সাৰ বনোৱা টাইপ অফ waste management তুমি এতিয়া পলিথিন বোৰ তুমি পুৰি নাই দিয়া তুমি ভালকে হেতু waste হেৰি কৰি পেলাই দিছা সো হেবোৰ হল waste management air pollution reduction again সকলো মানুহে নিজৰ লেভেলত কিবা নহয় কিবা এটা কন্ট্ৰিবিউট কৰিব পাৰে সাপোজ মই হেৰিবোৰ নিজৰ ঘৰৰ যিমান নন বায়োডিগ্ৰেডেবল বস্তু আছে সেইখিনি পুৰি নিদি সেইখিনি মই ভালকে হেৰি এটা কৰি পেলাই বেলেগকে ডিসপোজ অফ কৰিছো তাহলক পুৰি কৰা নাই মই যাৰ বাবে এয়াৰ পলিউশন হোৱা নাই নিজৰ হেৰি যিমানখিনি ভেহিকল আছে সেই মানে যান-বাহন আছে যান-বাহনৰ মই পলিউশন সাৰ্টিফিকেট এণ্ড অল বা তাহাতৰ হেৰিটো মেইনটেইন কৰি ৰাখিছো সো যাৰ বাবে এক্সস্টৰ হেৰিটো প্ৰবলেম নাথাকে সো তেনেকুৱা কিছুমান হেৰি থাকিব হেবোৰ কোৱা হ'ব এয়াৰ পলিউশন ৰিডাকচনৰ কাম তাৰপিছত ম্যানগ্ৰোভ কনজাৰভেশ্যন এণ্ড ৰেষ্টৰেশ্যন obviously মানুহে হেবোৰটো কাম কৰি আছে ইকো মাৰ্ক মানে তোমাৰ ইকো মাৰ্কো এই পাৰ্টিকুলাৰ সাস্টেইনেবল অৰ গ্ৰীন ক্ৰেডিটৰ আন্ডাৰত আহিব মানে তুমি এনেকুৱা কিছুমান বস্তু বনাইছা ট্ৰেডিশনেল বস্তু বনাইছা যিবোৰ obviously গ্ৰীন মানে কোনো এনवायरमेंटৰ ওপৰত ইম্প্যাক্ট নপৰাকে বনোৱা হৈছে সেইখিনিক ইকো মাৰ্ক দিয়া হ'ব মানে ইকোলজিক্যালি হেৰি সেইখিনি বস্তু দিয়া হ'ব সাপোজ ধৰা তুমি শল বনাইছা ট্ৰেডিশনেল শল এখন বনাইছা ট্ৰেডিশনেল শল এখন বনাবলে কোনো ফসিল ফুয়েল নালাগেতো গম পাইছা সো সেই বস্তুখিনি ইকো মাৰ্ক দিয়া হ'ব হেতু কাউন্ট হ'ব তোমাৰ এই পাৰ্টিকুলাৰ গ্ৰীন ক্ৰেডিটত sustainable building and infrastructure এই বস্তুটো ইনক্লুড হ'ব ঠিক আছে the mechanism will be implemented in a phased manner initially 2 to 3 activities from the 8 sectors are under consideration for designing and piloting the program and gradually baki khiniu add hobo that so it will cover 8 types of activities egute khini activity cover hobo applicant shall register activity via the website ki kam korisa website et register koribo activity will then be verified by a designated agency obviously any register korile nohobo tumar he kam tu tumi hosake korisan nai at a particular agency dia hobo agency to tomak hetu bostu tu verification koribo based on its report administrator shall grant credit certificate report dibo agency tabisot he particular heritage ahi play green creditor tomak certificate dia hobo ঠিক আছে